বিজেপিৰ যোগদান অজন্ত নিয়োগৰ ৰাজীৱ গোৱালাৰ হেঙ্গৰাবাৰীৰ বিজেপিৰ ৰাজ্যিক কাৰ্যালয়ত খন্তে খমৰ পূৰ্বে গেৰুৱা বহন পিন্ধে দুজন নেতা আমি পোনপটীয়া সম্প্ৰচাৰৰ বাবে আপোনালোকক লৈ গৈছো ডাঙৰীয়া সাংগঠনিক সম্পাদক ফণীন্দ্ৰনাথ শৰ্মা ডাঙৰীয়া মোৰ সতীৰ্থ মন্ত্ৰী বিধায়কসকল বাপ এতিয়া হৈছে মোৰ সতীৰ্থ মন্ত্ৰী বিধায়কসকল আৰু আজি আমাৰ দলত যোগদান কৰা অজন্তা নেওগ ডাঙৰীয়ানী ৰাজদীপ গোৱালা আৰু বনেন্দ্ৰ মুছাহৰি ডাঙৰীয়া কাৰ্যকৰ্তা বন্ধু বান্ধৱীসকল আৰু সংবাদ মাধ্যমৰ বন্ধু বান্ধৱীসকল আজি ভাৰতীয় জনতা পাৰ্টিৰ বাবে এটা অতি আনন্দৰ দিন অসমৰ ৰাজনৈতিক জগতত এক সুনাম কঢ়িয়াই আনিবলৈ সক্ষম হোৱা তিনিগৰাকী বিশিষ্ট ৰাজনৈতিক ব্যক্তি ভাৰতীয় জনতা পাৰ্টীত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্ব আৰু আমাৰ দলৰ আদৰ্শৰ ওপৰত আস্থা ৰাখি আজি আমাৰ দলত যোগদান কৰিছে আমাৰ সভাপতি ডাঙৰীয়াই তেখেতসকলক উষ্ণ অভিনন্দন আৰু আদৰণিও জনাইছে মই আশা কৰিম যে তেখেতসকলে আমাৰ কাৰ্যকৰ্তাসকলৰ লগত একেলগে কাম কৰি দলটোৰ আদৰ্শ ৰাইজৰ মাজলৈ লৈ যোৱাত সহায় কৰিব মই তিনিওগৰাকী ব্যক্তিৰ লগত বিশেষকৈ অজন্তা নেওগ ডাঙৰীয়ানীৰ লগত সুদীৰ্ঘকাল একেলগে কাম কৰিছিলোঁ আৰু মোৰ অভিজ্ঞতাৰ পৰা মই ক'ব পাৰোঁ যে তেখেতৰ যোগদানে আমাৰ দলটোক স্বাভাৱিকভাৱে সহায় কৰিব চহকী কৰিব আৰু ৰাইজৰ মাজত আমাৰ দলৰ আদৰ্শ লৈ যোৱাত আমাক বহু ধৰণে সহায় কৰিব ৰাজদীপ গোৱালাৰ এগৰাকী যুৱ নেতা পাব্লিক একাউণ্টছ কমিটিৰ চেয়াৰমেন হিচাপে খুব ভাল কাম কৰিব পাৰিছিলে তেখেতৰ যোগদানেও আমাক অত্যন্ত সহায় কৰিব ধুবুৰী জিলাৰ বিশেষ পৰিস্থিতিত বনেন মুছাহৰি ডাঙৰীয়াৰ যোগদানে আমাক সাংগঠনিকভাৱে যথেষ্ট সহায় কৰিব তিনিওগৰাকীকে আমি আদৰণি জনাইছোঁ বিধানসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত এই তিনিওগৰাকী ব্যক্তিৰ যোগদানে আমি যি 100খন আসনৰ লক্ষ্য বান্ধি আৰু ৰঞ্জিত দাস ডাঙৰীয়াই ইতিমধ্যে 104 বুলি উল্লেখ কৰিছে সেই লক্ষ্যলৈ আগবাঢ়ি যোৱাত আমাক সহায় কৰিব আৰু আমি সকলোৱে মিলি সেই লক্ষ্য প্ৰাপ্তিৰ বাবে কাম কৰিম পুনৰ এবাৰ তেখেতসকলক মই ভাৰতীয় জনতা পাৰ্টিৰ পৰিয়াললৈ আদৰণি জনাইছোঁ আৰু তেখেতসকলৰ উজ্জ্বল ৰাজনৈতিক ভৱিষ্যত কামনা কৰিছোঁ জয় হিন্দ ভাৰত মাতা কি জয়